আপনাদের এমপ্লয়মেন্ট এক্সেঞ্জ কার্ড রি রেজিষ্ট্রেশন লাগিব সম্পূর্ণ প্রসেস আপনাদের এই ভিডিওটির মাধ্যমে জানাই দিন যদি আপনার মোবাইল ফোন আছে মোবাইল ফোনের জড়িয়ে ঘরত বহিয়ে এমপ্লয়মেন্ট এক্সেঞ্জ কার্ড রি রেজিস্ট্রেশন করবেন রিজিষ্ট্রেশন কিন্তু আপনি ডর বিপদ পরিবরিজিষ্ট এটাই কেনে করিব বলক মোবাইল স্ক্রীন ওয়েলকাম টু মোবাইল স্ক্রীন ডেয়ার বেস প্রথম আপনাদের একটা ব্রাউজার ওপেন আপনার মোবাইল ফোনের জড়িয়ে এতিয়া গুগলৰ চাৰ্ভত টাইপ কৰি দিব লাগিব মই প্ৰচেছবোৰ দেখুৱাই দিম আপোনালোকে ভিডিঅ'টো মনোযোগ সহকাৰে চাই থাকক এই ভিডিঅ'টো বহুতেই ইম্পৰ্টেণ্ট আজিলৈকে কিন্তু এনেকুৱা ভিডিঅ' আপুনি পোৱা নাই ইয়াতে জাষ্ট টাইপ কৰিব আৰ টি পি এছ আছাম আৰ টি পি এছ আছাম এইখিনি লিখি চাৰ্চ কৰি দিব লাগিব চাৰ্চ কৰাৰ পিছত চেৱা চিটো যিটো পৰ্টেল পাব ইয়াতে ক্লিক কৰি দিব লাগিব তাৰপিছত আপোনাৰ সন্মুখত এনেকৈ ৱেবচাইটটো খোল খাই যাব প্ৰথমতে আপুনি ডেস্কটপ চাইট কৰি ল'ব ইয়াৰ বাবে হোচাইটোত থ্ৰী লাইন পাব থ্ৰী লাইনত আপুনি এটা ক্লিক কৰিব ক্লিক কৰাৰ পিছত ডেক্সটপ ছাইট পাব ইয়াতে টিক মাৰ্ক লগাই দিব এতিয়া চাওক ওপৰত আপুনি চাব লগ ইন ৰেজিষ্টাৰ যিটো লিখা থাকিব লগ ইন ৰেজিষ্টাৰ অপশ্যনত ক্লিক কৰি দিব লাগিব যেতিয়া ক্লিক কৰি দিব এনেকৈ পাই যাব স্ক'ৰ ডাউন কৰিব চিটিজনত ক্লিক থাকিব ইয়াতে লগ ইন ৰেজিষ্ট্ৰেশ্যন ইয়াতে লিখা থাকিব ইয়াতে ইয়াতে ক্লিক কৰি দিব লাগিব ক্লিক কৰি দিয়াৰ লগে লগে মেৰি পেহচান যিটো লিখা থাকিব ইয়াতে চাইন ইন টু ইয়'ৰ একাউণ্ট ভি আই ই প্ৰমাণ ইয়াতে ইউজাৰ নেম মোবাইল আপুনি ইয়াৰ ভিতৰত প্ৰথমত আপুনি যিহেতু ৰেজিষ্টাৰ কৰিব লাগিব ইয়াৰ বাবে আপুনি চাওক নিউ ইউজাৰ চাইনা ফ'ৰ মেৰী পেচান ইয়াতে ক্লিক কৰি আপুনি প্ৰথমত ৰেজিষ্টাৰ কৰিব যিহেতু মোৰ ৰেজিষ্টাৰ আছে তেনেক্ষেত্ৰত মই লগ ইন কৰিম তাৰপিছত আপুনি জাষ্ট লগ ইন কৰিব ইউজাৰ নাম আৰু পাছৱৰ্ড ৰাখি ইউজাৰ নামৰ পাছৱৰ্ডটো দিলোঁ তাৰপিছত ইয়াতে টিকমাক দিব লাগিব আই কনচেণ্ট টু মেৰি পেচান টাৰ্মছ এণ্ড কণ্ডিশ্যন তাৰপিছত চাইন ইনত ক্লিক কৰিব লাগিব চাৰিলত যেতিয়াই ক্লিক কৰিব ইয়াতে অলপ সময় প্ৰচেছিং ল'ব তাৰপিছত আপোনাৰ সন্মুখত এনেকৈ খোল খাই যাব এতিয়া আৰ ইউ লুকিং ফৰ ইয়াতে ক্লিক কৰিব চাৰ্চ কৰি দিব লাগিব ই এক্স চি এইচ এতিয়া চাওক ৰি ৰেজিষ্ট্ৰেশ্যন ফ'ৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড ফৰ এমপ্লয়মেণ্ট চেকাৰ ইন এমপ্লয়মেণ্ট এক্সান জাষ্ট ইয়াতে ক্লিক কৰিব লাগিব ক্লিক কৰি দিয়াৰ লগে লগে আপুনি ইয়াতে ছাৰ্চ কৰিব চাৰ্চত অপশ্যনত যেতিয়াই ক্লিক কৰিব এনেকৈ আহি যাব চাওক ৰি ৰেজিষ্ট্ৰেশ্যন ফ'ৰ ৰেজিষ্ট্ৰেশ্যন কাৰ্ড এনেকৈ আহিব কেটেগৰীছ অফ চিটিজেন ইয়াতে আপুনি চাৰ্ভিছ এপ্লাই আছে এপ্লাই অপশ্যনত ক্লিক কৰিব লাগিব এপ্লাইত ক্লিক কৰি দিয়াৰ পিছত আপোনাৰ সন্মুখত এনেকৈ আহি যাব এপ্লাই উইথ আধাৰ যদি আপোনাৰ আধাৰ কাৰ্ড আছে ইয়াতে ক্লিক কৰিব যদি আধাৰ কাৰ্ড নাথাকে এপ্লাই উইথ আউট আধাৰত ক্লিক কৰিব যিহেতু মোৰ আধাৰ কাৰ্ড আছে এপ্লাই উইথ আধাৰ ৰিক'মেণ্ডেড ইয়াতে ক্লিক কৰিম এতিয়া চাওক এনেকৈ আহি যাব এনেকৈ অহাৰ পিছত আপুনি ইয়াতে চাওক কিছুমান গাইডলাইন দিয়া আছে এইসমূহ আপুনি চাই ল'ব ইয়াতে আপোনাৰ যি মাচুল ইউজাৰ যিটো চাৰ্জ ল'ব ত্ৰিছ টকা ল'ব চ' এনেকৈ আপুনি চাই ল'ব মই কৰি আছোঁ ইয়াতে চাওক এতিয়া আপুনি ইয়াতে তলত আহিলে টাৰ্মছ এণ্ড কণ্ডিশ্যনটো টিকমাৰ্ক লগাই দিব লগাই দিয়াৰ লগে লগে আধাৰ নাম্বাৰ আহি যাব তাৰপিছত ষ্টেটটো চিলেক্ট থাকিব ফুল নাম আধাৰ কাৰ্ডত যেনেকুৱা আছে নামটো টাইপ কৰি ভেৰিফাই আধাৰত ক্লিক কৰিব ভেৰিফাই আধাৰত ক্লিক কৰাৰ পিছত অ' টি পি আহি যাব আপোনাৰ ৰেজিষ্টাৰ মোবাইলত অ' টি পিটো বহাই ভেৰিফাইেশ্যনত ক্লিক কৰিব তাৰপিছত আধাৰ ভেৰিফাইড ছাকচেছফুল হৈ যাব এতিয়া চাওক ইয়াতে ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ প্লিজ এণ্টাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ কাৰেক্ট যিহেতু আপোনাৰ যি এক্সাঞ্চ কাৰ্ড আছিলে এক্সান্সৰ চাওক ইয়াতে এমপ্লয়মেণ্ট যিটো এক্সান্স আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নাম্বাৰ আছিলে সেই ৰেজিষ্ট্ৰেশ্যন নাম্বাৰটো ইয়াতে বহুৱাই গেট টাটা অপশ্যনত ক্লিক কৰিব লাগিব গেট এটাত যেতিয়া ক্লিক কৰিব এপ্লিকেণ্ট ডিটেইলছ ইয়াতে অলপ সময় ল'ডিং ল'ব আপোনাৰ ইয়াতে কিন্তু আহি যাব সকলো ডিটেইলছ কিন্তু ওলাই আহিব ডেৰ বিয়াৰ্ছ এতিয়ালৈকে যদি ভিডিঅ'টো শ্বেয়াৰ কৰা নাই তলত চাওক শ্বেয়াৰ আছে আপুনি এতিয়াই শ্বেয়াৰ কৰি দিয়ক কিয়নো এই ভিডিঅ'টো কিন্তু বহুতো ইম্পৰ্টেণ্ট হ'বলৈ গৈ আছে আপুনি যদি নকৰে তেনেক্ষেত্ৰত হয়তো আপোনাৰ যি চাকৰি সেই চাকৰিৰ পৰা কিন্তু বঞ্চিত হৈ থাকিব তাৰ বাবে আপুনি ভিডিঅ'টো শ্বেয়াৰ কৰি দিয়ক যাতে আপোনাৰ এই এটা শ্বেয়াৰে আনৰ উপকাৰ হ'ব পাৰে সেয়ে আপুনি ভিডিঅ'টো এটা শ্বেয়াৰ কৰি দিয়ক চাওক তাৰপিছত ইয়াতে নেম অফ দ্য এপ্লিকেণ্ট ইয়াতে নেম চাব পাৰিব ইয়াতে তাৰপিছত জেণ্ডাৰ চাব পাৰিব মোবাইল নম্বৰ শ্ব' কৰিব ইমেইল আইডি শ্ব' কৰিব ডেট অফ বাৰ্থ শ্ব' কৰিব এমপ্লয়মেণ্ট অফিচ এমপ্লয়মেণ্ট যি অফিচ আপোনাৰ ডিষ্ট্ৰিক্টৰ নাম ইয়াতে শ্ব' কৰিব তাৰপিছত ইয়াতে চাব টাইপ অফ ৰিৰেজিষ্ট্ৰেশ্যন ইয়াতে চিলেক্ট অপশ্যনত ক্লিক কৰি এপ্লিকেশ্যন ডিটেইলছ আপডেট কাৰেকশ্যনত টিকমাৰ্ক দিব লাগিব দিয়াৰ পিছত প্ৰচিড অপশ্যনত ক্লিক কৰিব প্ৰচিডত ক্লিক কৰাৰ পিছত আপোনাৰ এখন এপ্লিকেশ্যন ফৰ্ম আহিব আপুনি সেই ফৰ্মখনত আপুনি চাব আপোনাৰ ডিটেইলছসমূহ দিয়া আছে আপুনি জাষ্ট যিসমূহ আপডেট কৰিব লাগে আপডেটসমূহ কৰা আপুনি কৰি ল'ব কৰাৰ পিছত তলত চাব আপডেট আপডেটত ক্লিক কৰি আপুনি পে'মেণ্ট কৰি দিব নিশ্চয় আপোনাৰ হৈ যাব এনেকৈ আপুনি কাৰেকশ্যন কৰক আপোনাৰ হৈ যাব